নির্বাচন স্পষ্ট হল অসম গণ পরিষদ দুটা ভাগত বিভক্ত হল অতুল বৰা আৰু প্ৰফুল্ল কুমাৰ মহন্ত শিবিৰ অৰ্থাৎ আৰু তাৰ মাজতে এটা বিশেষ চৰ্চা যে সমষ্টি হেৰাব পাৰে অকপৰ বহু কেইগৰাকী বিধায়কে 2021ত সমষ্টি হেৰুৱাব অকপৰ হাই প্ৰফাইল নেতাই বিগ ব্ৰাদাৰ বিজেপিয়ে পাখি কাটিবলৈ সাজু কোন কোন নেতাই হেৰুৱাব সমষ্টি এজন দুজন নহয় তিনিজন হাই প্ৰফাইল অকপৰ নেতাই সমষ্টি হেৰুৱাটো এক প্ৰকাৰ নিশ্চিত প্ৰফুল্ল কুমাৰ মহন্ত বৃন্দাবন গোস্বামী পবীন্দ্ৰ ডেকা চাৰি নম্বৰ টাৰ্গেটত আছে উৎপল দত্তও নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে ভিন্ন সময়ত বিজেপিক সমালোচনা কৰাৰ বাবে টাৰ্গেটত আছে বৰহমপুৰ সমষ্টিৰ বিধায়ক প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত প্ৰফুল্ল কুমাৰ মহন্তক সমালোচনা কৰি 2021ত মহন্ত পৰাজিত হ'ব বুলি ৰাজহুৱাকৈ কৈ তাৰে ইংগিত দি থৈছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰফুল্ল কুমাৰ মহন্ত নাগৰীয়া আজিৰ সভাৰ পৰাই ক'লো যে বৰহমপুৰত এইবাৰ আপুনি হাৰিব বৰহমপুৰৰ ৰাইজে আপোনাৰ বিশ্বাসঘাতকতাৰ এইবাৰ প্ৰতিশোধ ল'ব সমষ্টিটো বিজেপিৰ দখললৈ আনিবলৈ দীৰ্ঘদিন ধৰি সমষ্টিটোত বাহৰ পাতি আছে জিতু গোস্বামীয়ে টার্গেটত আছে বৃন্দাবন গোস্বামী পবীন্দ্ৰ ডেকা উৎপল দত্ত 2021 চনৰ বিধানসভাৰ নিৰ্বাচনত বিজেপিয়ে সমষ্টি এৰি নিদিয়ে পবীন্দ্ৰ ডেকাকো এই কথা ইতিমধ্যেই নিশ্চিত হৈ পৰিছে আৰু এই প্ৰশ্নটোকে আমি লৈ গৈছিলোঁ পবীন্দ্ৰ ডেকাৰ সন্মুখলৈ কি ক'লে পবীন্দ্ৰ ডেকাই শুনোৱা হওক সময় মহাকাল গতিকে সময়ে কথাবোৰ ক'ব মই এতিয়া একো নকওঁ যদিহে চৰ্চাৰ বিষয় হৈ থকা এই তিনিটা সমষ্টিত বিজেপিয়ে প্ৰাৰ্থিত্ব দিব পাৰে পাটাচাৰকুছিত জয়ন্ত মল্লবৰুৱা তেজপুৰত ঋতুবৰণ শৰ্মা আৰু লক্ষীপুৰত প্ৰাৰ্থিত্ব লাভ কৰিব পাৰে হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ মানৱ ডেকাই কেমেৰা পাৰ্চন সঞ্জয়ৰ সহযোগত ৰাজু বৰুৱা নিউজ 18 নৰ্থ ইষ্ট